যে সংলাপ প্ৰতিযোগী এটা খুব বেছি চিঞৰাৰ এটা প্ৰতিযোগিতা চলিছে খুব বেছি চিঞৰে কিবা এটা চৰিত্ৰ এটা বীৰসৰ চৰিত্ৰ সন্ধি এই সন্ধিৰ কাৰণে মোৰ চৈধ্য এজন নাছিল জননী এই সন্ধিৰ কাৰণে লক্ষ লক্ষ বীৰ প্ৰাণৰ মমতা এৰি এৰি প্ৰিয়জন নাই কৰা প্ৰাণদান উন্মাদৰ শুনা মতা জন্ম মোৰ ক্ষেত্ৰীয় কুলত বীৰ ময়ংশী ৰাজেশ্বৰ কিন্তু এইটো একক অভিনয় নহয় এইটো সংলাপ প্ৰক্ষেপণ এটা নিৰ্দিষ্ট স্থানত ৰৈ সংলাপটো শুদ্ধ উচ্চাৰণ আৰু তাৰ যিটো ভাৱ চৰিত্ৰটোৱে কি ভাৱ কি ৰসত চৰিত্ৰটো বান্ধি থোৱা আছে সেই ৰসখিনি পঠিয়াব লাগিব তেতিয়াহে চৰিত্ৰটোৰ যিটো শুদ্ধতা উপস্থাপন হ'ব আৰু এটা কথা শব্দ উচ্চাৰণৰ ক্ষেত্ৰত খুব গুৰুত্ব দিয়াটো ভাল শব্দ উচ্চাৰণ মই যথেষ্ট আমি বেয়া পাইছোঁ কিছুমানৰ ক্ষেত্ৰত আজি আপোনালোকৰ দ্বিতীয় নিশাৰ ৰাসোৎসৱ হ'ব সেইকাৰণে আমি সময় বেছি নলওঁ আৰু ইয়াত প্ৰতিযোগী সংখ্যাও ইমান বেছি হৈ থকা নাই মাত্ৰ দুটামান কথাৰে নিজৰ আনুষ্ঠানিকতা পালন কৰিব বিচাৰিছোঁ আমি বিচাৰ কৰিছোঁ এটা পৰ্যায়ত আমি বিচাৰটো কৰিছোঁ শিশুসকলৰ ক শাখাৰ যিসকল শিশু তেখেতসকলৰ বিচাৰৰ প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত আমি কিছুমান বিবেচনা আমাৰ নিজৰ মাজত ৰাখিছোঁ খ শাখাটো ঠিক তেনেকুৱা ধৰণৰ কিছু শিথিলতা পৰিলক্ষিত হৈছে আৰু গ শাখাৰ ক্ষেত্ৰত খুব বেছি প্ৰতিযোগী নাই যদিও আমি বহুত আলোচনা বিলোচনা কৰাৰ অন্তত সময়ৰ যিটো নিৰ্ধাৰিত সময় ইয়াত বান্ধি দিয়া হৈছিলে সেই নিৰ্ধাৰিত সময়টোত কিছু কিছু চৰিত্ৰ বহুত বেছি সময় লৈছে কিছু কিছু চৰিত্ৰই কম সময়ত মানে পাঁচ ছেকেণ্ড বা দহ ছেকেণ্ডৰ কাৰণে সময়টো বাঢ়ি গৈছে তথাপি আমি এনেকুৱা ধৰণৰ হৈছে হয়তো কোনোবাই খুব ভাল কৰিছে কিন্তু অকণমান সময়ৰ কাৰণে তেওঁ মানে তেনেকুৱা এটা পৰ্যায়লৈ গৈছে সেইকাৰণে আমি আলোচনা কৰি সমিতিৰ লগতো আলোচনা কৰি যে আমি যি পৰ্যায় নহ'লে বিচাৰটো কৰিবলৈ দিগদাৰ হৈ যাব সেইকাৰণে আমি আকৌ সময়টোকে যদি আমি বুকুত বান্ধি পেলাই বিচাৰটো কৰোঁ তেনেহ'লে এটা ভাল মেছেজ নাযাব কোনোবাই সুন্দৰকৈ সংলাপ প্ৰক্ষাপন কৰিছে ভাৱ প্ৰকাশ কৰিছে বিষয়বস্তুৰ উত্থাপিত চৰিত্ৰটো অৰ্থবহভাৱে প্ৰকাশ কৰিছে তাৰপিছত তেখেতসকলক কিঞ্চিত সময়ৰ কাৰণে বিতাৰিত কৰিলে হয়তো পাপে চোৱাৰ নিচিনা হ'ব সেইকাৰণে আমি আকৌ কোনোবাই চৰিত্ৰটো কৰিছে সময়ৰ ভিতৰত কৰিছে কিন্তু চৰিত্ৰটোৱে বিষয়বস্তুক বা ভাৱ প্ৰকাশক অৰ্থবহভাৱে প্ৰকাশ কৰিব পৰা নাই সেইকাৰণে গোটেইখিনি চাই আমি কিছু বিবেচনাৰে গ শাখাৰ বিচাৰ প্ৰক্ৰিয়াটো সমাপ্ত কৰিব লগা হৈছে খুব বেছি সময় লোৱাসকলৰ ক্ষেত্ৰত আমি সেইটো বিবেচনা কৰা নাই আৰু আপোনালোকক মই সবিনে জনাইছোঁ যে সংলাপ প্ৰক্ষেপন হ'ল ইয়াত কিছুমান চৰিত্ৰই সুন্দৰ অভিনয় কৰিছে অভিনয় মানে সংলাপ প্ৰক্ষেপন কৰিছে কিন্তু এইটো একক অভিনয় নহয় এইটো সংলাপ প্ৰক্ষেপন এটা নিৰ্দিষ্ট স্থানত ৰৈ সংলাপটো শুদ্ধ উচ্চাৰণ আৰু তাৰ যিটো ভাৱ চৰিত্ৰটোৱে কি ভাৱ কি ৰসত চৰিত্ৰটো বান্ধি থোৱা আছে সেই ৰসখিনি পঠিয়াব লাগিব তেতিয়াহে চৰিত্ৰটোৰ যিটো শুদ্ধতা উপস্থাপন হ'ব আৰু এটা কথা শব্দ উচ্চাৰণৰ ক্ষেত্ৰত খুব গুৰুত্ব দিয়াটো ভাল শব্দ উচ্চাৰণ মই যথেষ্ট আমি বেয়া পাইছোঁ কিছুমানৰ ক্ষেত্ৰত আৰু সংলাপ আমাৰ ভাওনাৰ সংলাপবিলাক এতিয়া মই অকল মই সংলাপ প্ৰতিযোগিতাৰ কথা কোৱা নাই প্ৰতিযোগিতাটো মই দেখিছোঁ যে সংলাপ প্ৰতিযোগিতাক খুব বেছি চিঞৰাৰ এটা প্ৰতিযোগিতা চলিছে খুব বেছি চিঞৰে কিবা এটা চৰিত্ৰ এটা বীৰসৰ চৰিত্ৰ সন্ধি এই সন্ধিৰ কাৰণে মোৰ তথ্য এজন নাছিল জননী এই সন্ধিৰ কাৰণে লক্ষ লক্ষীৰে শুনা মাতা জন্ম মোৰ ক্ষেত্ৰীয় প্ৰাণৰ ভয়তে কা পুৰুষ হৈ পংশ পাণ্ডৱৰ শ্ৰী স্বৰ্ণত পনিপাট কৰি সন্ধি ভিক্ষা নকৰ নকৰো নকৰো কদাপি সন্মুখত তুমি মোৰ আধ্য গোষা কাহর সজ্জাত হওয়া জন্মদাতা পিতা মোর উপস্য দেবতা দুয়ের আগত কোন করু নিবেদন যুদ্ধ তেজি সু চক্র মেদিনী প্রাণান্তে পঞ্চ পাণ্ডবক মই নিধু কদাপি হব লগা আছে যদি সোণর হস্তি নামোর হক সার দিব লগা আছে যদি টি জাম রঙা রক্তকার এই ইয়াত ভেরিয়েশন আছে তাত মানে এটা তাত গণেশগৈদেৱে যিখিনি অমৃতাক্ষৰ চন্দ্ৰ কবিতাৰ নিচিনাকৈ ব্যৱহাৰ হৈছে তাত কমা দাঢ়ি লয় এইখিনি ব্যৱহাৰ কৰিব লাগিব সংঘি এইটো নহয় এগৰাকী মাতৃৰ ওচৰত এগৰাকী পিতৃৰ ওচৰত তাত কিমান সাৱলীল এই সংলাপটো মোৰ এটা প্ৰিয় সংলাপ মহেন্দ্ৰ হাজৰিকাৰ এটা গীতত মই এইটো গাই থৈছোঁ এই সংলাপটো কৰি থৈছোঁ মহেন্দ্ৰ হাজৰিকাৰ মহাভাৰত বুলি এটা গীতত তাৰ আগতেও মই কেছেট কৰিছোঁ এইটোত সেইকাৰণে চৰিত্ৰটো তেনেকুৱা ধৰণে সোমাই যাব লাগিব আৰু কিছুমান চৰিত্ৰত এতিয়া এটা চৰিত্ৰৰ কথা কওঁ আটাইতকৈ বেছি আজি ইয়াত হৈছে কেইটামান চৰিত্ৰ সুপৰ্ণাখাৰ অম্বা সীতা হৈছে সুপৰ্ণাখাৰ চৰিত্ৰত মই এইটো এটা কপি বেছ কাৰোবাৰ এটা চলি আছে কিবা এটা যেন কপি হৈ গৈ আছে গোটেই কাৰোবাৰটোত তাৰমানে কোনোবা এজন চৰিত্ৰই উপস্থাপন কৰি থৈ যোৱা কথাবিলাক ইউটিউব চেনেলত চাই পেলাই সেইধৰণেই ল'ৰা ছোৱালীবিলাকে ইয়াত উপস্থাপন কৰিছে তাৰ আংগিক আমি আংগিকটো ইয়াত চোৱা নাই কথাটো কৈছোঁ আৰু সংলাপ প্ৰক্ষেপনৰ ধাৰাটো এটা মই কোৱা দৰ্জনৰ সংলাপটো ইন্দৰ কোঁৱৰদেৱে ক'লে হয়তো বেলেগ হ'ব কিন্তু দুয়োটাৰে ভাৱ প্ৰকাশৰ ষ্টাইলটো বেলেগ হ'ব কিন্তু সেই গোটেই কথাটো যোনটো মই কোৱাটোৱেই ইন্দৰ কোঁৱৰদেৱে কয় বা মই কোৱাটোৱে এখেতেও কয় সেই সেইটো হয়তো ৰসভংগ হ'ব সেইকাৰণে নিজস্ব ভূমিকাৰে ভূপেন হাজৰিকাৰ গোৱা গীতটো জুবিন গাৰ্গে গালে সুৰ তাৰ লয়টোও একে থাকিব লাগিব কিন্তু তাৰ একেধৰণৰ কৰিবলৈ গ'লে সেই সোৱাদ সোৱাদটো নাথাকে তেনেকুৱা ধৰণৰ প্ৰত্যেকটো চৰিত্ৰত তেনেকুৱা ধৰণে উপস্থাপন কৰিলে ভাল আৰু মই ভাবিছোঁ যিসকল কণ কণ আমাৰ দেৱতুল্য শিশুয়াত যোগদান কৰিছে সেইটোৱেই আমাৰ কাৰণে উপহাৰ সেইটোৱেই তেওঁলোকৰ কাৰণে এটা পুৰস্কাৰ সেইকেইটা তাতকৈ অধিক পুৰস্কাৰ অভিভাৱক অভিভাৱিকাসকলে নিবিচাৰিলে ভাল তাৰমানে এইটো এটা ডাঙৰ আশীৰ্বাদ ইমান এটা ঐতিহ্যমণ্ডিত ৰাসৰ মহোৎসৱত অকণমানীয়জনে ভুলে শুদ্ধৰে এটা সংলাপ প্ৰক্ষেপন কৰিছে এইটো আমাৰ কাৰণে অলপ গৌৰৱৰ কথা নহয় সেই চামটো এটা সময়ত বাঢ়ি বাঢ়ি গৈ পেলাই এই গুৰু সংস্কৃতি চৰ্চা কৰিব সেইটো অতি আদৰণীয় আৰু মই তেখেতসকলৰ এই আৰু এতিয়াই এনেকুৱা ভোগবাদী বা বস্তুবাদী সময়ত মই শব্দটোৰ মাজতে আমি আৱদ্ধ মই লাগে মোৰ হ'ব লাগে টকা পইচা মোৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব লাগে মোৰ আমুক এই মানসিক হেঁচাই আমাক একেবাৰে টচ নচ কৰি দিছে সেইকাৰণে এই অনুষ্ঠানবিলাকলৈ সেই দেৱতুল্য শিশুবিলাকক লৈ অহাৰ কাৰণে মই অভিভাৱকসকলৰ সচেতনতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এতিয়া মই বহুত দীঘলীয়া নকৰোঁ আমি সংলাপ প্ৰক্ষমৰ যিখিনি হয়তো এনেকুৱা ধৰণৰ আপোনালোকৰ দৃষ্টিভংগীটোৰ লগত আমি বহি থকা খিনিৰ দুজনৰ দৃষ্টিভংগীটো নিমিলেও পাৰে কেতিয়াবা খুব মানুহে ছাপৰ্ট কৰা ভাওনা এখনো পুৰস্কাৰ নাপায়গৈ সেইকাৰণে সেইটো দৃষ্টিভংগীটো বেলেগ কাৰণ আমাক এটা বিশেষ স্থানত আপোনালোকে বহুৱাই ৰাখিছে আমাক এটা অধিকাৰ সাব্যস্ত কৰিব দিছে সেইকাৰণে সেই অধিকাৰটো আমি সাব্যস্ত কৰিছোঁ আমি যি অকণমান জানো সেই জনা কণৰ মাধ্যমেদি সেইকাৰণে আপোনালোকৰ লগত পাৰ্থক্য থাকিব পাৰে আৰু সেইটো কোনো কাৰণে ভুল বুলি নাভাবিব আৰু মই জীৱনত এই লাহে লাহে বিচাৰৰ প্ৰক্ৰিয়াটোৰ পৰা আঁতৰিয়ে দিছোঁ মই একেবাৰে পুৰণা তাৰমানে মই এই দুলীয়াজানৰ মঞ্চত প্ৰথমবাৰ ইয়াত ভাওনা প্ৰতিযোগিতা পাতোঁতে তেতিয়া মই দক্ষ ভাওন কৰি পেলাই শ্ৰেষ্ঠ অভিনেতা হৈছিল প্ৰথমবাৰ দুহেজাৰ চন দুহেজাৰ চনত তাৰপিছত মই বেষ্ট পৰিচালক হৈছোঁ তাৰপিছত মই বিচাৰক হৈছোঁ তেতিয়াৰ পৰা এইজন ইণ্ডৰ কৰ্ক সেইজন অৰুণ বৰদেৱল বা এনেকুৱা বন্ধুবৰ্গৰ লগত মোৰ চিনাকি আছে সেইকাৰণে ইয়াত আৰু মই যিখিনি কৰিবলৈ যাম নিৰপেক্ষতা এখেত এজন দক্ষ নাট্যশিল্পী আহিছে ধেমাজিৰ পৰা এজন শিক্ষকতা বৃত্তি কৰা তেওঁ যিখিনি তেখেতে জানে আমি দুইজনৰ মাজত ভাগ বতৰা কৰি পেলাই এই অনুষ্ঠানটো কৰিছোঁ কথা মই দীঘলীয়া নকৰোঁ ময়ো যোৰহাটলৈ যাবগৈ লাগিব ৰাস আছে এতিয়া গৈ পেলাই মই মাত্ৰ আনুষ্ঠানিকতা হিচাপে এইখিনি কথা আপোনালোকলৈ আগবাঢ়ালোঁ আপোনালোকৰ এই প্ৰচেষ্টা আৰু আপোনালোকৰ এই গুৰুমুখী কৃষ্ণমুখী চেতনা সদায় জাগ্ৰত হৈ থাকক ধন্যবাদ জয় গুৰু শংকৰ জয় গুৰু শংকৰ সকলোলৈকে শ্ৰদ্ধা জনাইছোঁ ইতিমধ্যে সময় যথেষ্ট হৈছে আমাৰ সহযোগী বিচাৰক তিলুক বৰা ছাৰে ইতিমধ্যে আপোনালোকক যথেষ্টখিনি কথা কৈছে প্ৰতিযোগিতাৰ বিষয়ত আমি আৰু বেছি কথা নাপাতি আজিৰ যি ফলাফল সেয়া সেয়া ঘোষণা কৰিবলৈ ওলাইছোঁ দলীয়জন আঞ্চলিক ৰাস উদযাপন সমিতি ডাক দুলীয়ান সাত আঠ ছয় ছয় শূন্য দুই জিলা ডিব্ৰুগড় অসম দিনাংক তেইছ আঠাইছ আৰু ঊনত্ৰিছ কাতি আজিৰ ফলাফল এনেধৰণৰ অশাখা প্ৰাক প্ৰাথমিকৰ পৰা চতুৰ্থ শ্ৰেণীলৈ প্ৰথম স্থান অধিকাৰ কৰিছে শ্ৰী গৰ্ভীক গুৰু বৰা শকোণি দ্বিতীয় স্থান অধিকাৰ কৰিছে যোগজিত হাজৰিকা লৱন দত্ত আৰু তৃতীয় স্থান অধিকাৰ কৰিছে যুটীয়াভাৱে মানসজ্যোতি দত্ত সিন্ধুমণি আৰু প্ৰাঞ্জনা চুতীয়া সীতা আৰু উদগনিমূলক বঁটা শ্ৰীমতী এলিনা দত্ত সীতা এতিয়া আহিছোঁ শাখালৈ পঞ্চম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ভিতৰত এই প্ৰতিযোগিতা আৰম্ভ হৈছিল অনুষ্ঠিত কৰা হৈছিল প্ৰথম স্থান অধিকাৰ কৰিলে চিন্ময় শইকীয়া নাৰদ দ্বিতীয় স্থান শ্ৰীমতী আয়ুশ্ৰী হাজৰিকা সুৰপনষা তৃতীয় স্থান অধিকাৰ কৰিলে শ্ৰীমতী কংকনা বৰা সীতা আৰু উদগনিমূলক বঁটা শ্ৰীমতী গাৰ্গী কটকী অম্বা এতিয়া আহিছোঁ গ শাখা নৱম শ্ৰেণীৰ পৰা সকলোৰে বাবে মুকলি আছিল দুটা শাখাত হৈছিল পুৰুষ আৰু মহিলা আমি প্ৰথমতে পুৰুষৰ ফলাফল ঘোষণা কৰিছোঁ প্ৰথম স্থান অধিকাৰ কৰিলে মানস প্ৰতিম শইকীয়া শিৱ দ্বিতীয় স্থান অধিকাৰ কৰিলে পংকজ দত্ত সূৰ্বনখা আৰু তৃতীয় স্থান অধিকাৰ কৰিলে অভিনৱ মুদৈ দুৰ্যোধন গ শাখা যিটো মহিলা শাখা নৱম শ্ৰেণীৰ পৰা সকলোৰে বাবে মুকলি আছিল প্ৰথম স্থান অধিকাৰ কৰিলে শ্ৰীমতী অন্বেষা মহন্ত অম্বা দ্বিতীয় স্থান অধিকাৰ কৰিলে শিল্পী শিখা ক্ষমা কৰিব শিল্পী হাতীবৰুৱা দাস গান্ধাৰী আৰু তৃতীয় স্থান অধিকাৰ কৰিছে কাকলি বৰা সকনি